লিংগ সমতাক বিষয়বস্তুরূপে লৈ নিউজ 18 অসম নর্থ ইস্টে অহা 26 মার্চর পুয়া 5 বজাত নেহরু স্টেডিয়ামত আয়োজিত করেছে ওয়াকাথন। আহক তেওঁলোকৰ এই সুন্দৰ পদক্ষেপটিত আমি সকলোৱে তেওঁলোকক আমাৰ সহায় সহযোগিতা আগবঢ়াওঁ। এনে এখন সুন্দৰ ভৱিষ্যতৰ সপোন দেখোঁ য'ত ভেদাভেদ পাহৰি সকলোৰে মাজত সন্মানপূৰ্বক সমতা স্থাপন কৰিব পাৰোঁ। এই জাগৰণত আপুনি অংশগ্ৰহণ কৰক।